আপোনালোকে ব্লগিং চেনেল খুলিব বিচাৰিছে, ব্লগাৰ হ'ব বিচাৰিছে, এতিয়া হ'ল অসমৰ নাম্বাৰ ওৱান ব্লগাৰ ডিম্পু বৰুৱা। আমি সদায় ডিম্পু বৰুৱাৰ ভিডিঅ' চাওঁ। ডিম্পু বৰুৱাৰ ভিডিঅ'ৰ পৰা আমি কিছুমান টিপছ ল'ব পাৰোঁ যে আমিও ব্লগাৰ হ'ব পাৰিম। মই কিছুমান আপোনালোকক টিপছ কৈ আছোঁ যে আপুনি যদি সেইকেইটা টিপছ ফ'ল' কৰে অসমৰ জনপ্ৰিয় ব্লগাৰটো নিশ্চিতৰূপে হ'ব পাৰিব। প্ৰথম কথা হ'ল আপোনালোকে ব্লগিং চেনেল খুলিলে, দ্বিতীয় কথা হ'ল আপোনাৰ স্মাৰ্টফোনৰ কেমেৰাটো ভাল হ'ব লাগিব, কিয়নো এতিয়া মানুহে কোৱালিটিজ ভিডিঅ' ভাল পায়। মিনিমাম আপোনাৰ ভিডিঅ'টো এইচ ডি ভিডিঅ' হ'বই লাগিব, কেমেৰাটো ভাল হ'ব লাগিব। স্মাৰ্টফোনৰ কেমেৰা হ'লে ডি এছ এল আৰ কেমেৰা, ভিডিঅ'ৰ কোৱালিটি ভাল হ'ব লাগিব। আৰু অডিঅ', অডিঅ'ৰ কোৱালিটিটো আপোনালোকে মাইক ব্যৱহাৰ কৰিব লাগিব। ডিম্পু বৰুৱাই মাইক ব্যৱহাৰ কৰে, সেইকাৰণে আমি অডিঅ' কোৱালিটি একেবাৰে ভাল পাওঁ। আৰু ময়ো এইটো ব্যৱহাৰ কৰিছোঁ। আপোনালোকে 1000 বা 500 টকাৰ ভিতৰত এটা মাইক কিনি ল'লে হ'ল। তাৰপিছত ছেকেণ্ড কথা, আপোনালোকে আপুনি ঠাইবোৰ দেখাব, তেতিয়া আপোনাৰ ঠাইবোৰ দেখাতে আপুনি চাই ল'ব লাগে যে প্ৰথমতে আপোনাৰ ভিডিঅ' কোৱালিটিটোতো আহি আছে, চাউণ্ড কোৱালিটিটো বেকগ্ৰাউণ্ডত চাউণ্ড আহিব নালাগে। আমি যদি ডিম্পু বৰুৱাৰ কিছুমান ভিডিঅ' চাওঁ, বেকগ্ৰাউণ্ডত সম্পূৰ্ণ নইজ নাথাকে, থাকিলে অলপ থাকিব পাৰে কিন্তু বেকগ্ৰাউণ্ডত নইজ নাথাকে। সেনেকৈ আমি কিছুমান ভিডিঅ' কোৱালিটি বনাব লাগিব। আৰু আমি কথা কোৱাৰ অলপ ষ্টাইলটো শিকিব লাগিব, কিয়নো ডিম্পু বৰুৱাৰ কথাবোৰ আপোনালোকে চাবচোন ইমান ধুনীয়া কয় যে তেওঁৰ ভিডিঅ' 7-8 মিনিটৰ হয়, ব্লগিং ভিডিঅ'বোৰ 7-8 মিনিটৰ হয়। যদি এবাৰ চাই আৰম্ভ কৰে কেনেকৈ 7-8 মিনিট গুচি যায় আমি নিজেই গম নাপাওঁ। সেনেকৈ আপোনালোকে অডিয়েঞ্চক ৰাখিব লাগিব সম্পূৰ্ণ ভিডিঅ'টো চোৱাৰ বাবে। সেনেকৈ ভিডিঅ'টো বনাব লাগিব যে আৰম্ভণি কৰাৰ লগে লগে অডিয়েঞ্চে শেষলৈ যে আপোনাৰ ব্লগিং ভিডিঅ'টো চায়। সেনেকৈ আমি কিছুমান ধৰণৰ টিপছ ল'ব লাগিব। সেনেকৈ আপোনালোকে বনালে বনাব পাৰে। কেমেৰাৰ কোৱালিটি, মাইক আৰু ইডিটিং, মেইনলি আমি যদি ডিম্পু বৰুৱাৰ ইডিটিং চাওঁ, কোনো ইডিটিঙত মানে তেওঁ নৰ্মেল ইডিটিং কৰে, নৰ্মেল ইডিটিং কৰে কিন্তু ইডিটিং কোৱালিটি বহুত ভাল, আৰু কিছুমান ভিডিঅ' তেওঁৰ 4K কোৱালিটিটো আছে। তে সেনেকৈ আমি ইডিটিংটো শিকিব লাগে। ইডিটিংটো শিকাটো কোনো ডাঙৰ কথা নহয়, আপোনালোকে পাৱাৰ ডাইৰেক্টৰ বা কাইন মাষ্টাৰ ডাউনলোড কৰক, নিজে কেইটামান ভিডিঅ' বনাই ইডিটিং কৰি থাকক, তেতিয়া আপোনাৰ অভ্যাস হৈ যাব আৰু ইডিটিং আপোনালোকে ধুনীয়াকৈ শিকিব। এতিয়া মই শেষত কি কি টিপছ আছিল, প্ৰথম আপোনাৰ মোবাইলৰ কেমেৰা ভাল হ'ব লাগিব, দ্বিতীয় কথা আপোনাৰ ক'বলৈ জানিব লাগিব, কেমেৰাৰ ফালে চাই ক'ব লাগিব, ডিছপ্লেৰ ফালে নাই, মই ডিছপ্লেৰ ফালে চাইছোঁ, এতিয়া মই কেমেৰা ফালে চাই, এতিয়া বুজিছে। আৰু মাইক কোৱালিটি ভাল হ'ব, আপোনালোকে 600-700 মাইক কোৱালিটি কিনিব পাৰে, নহ'লে বজাৰৰ পৰা কিনি ল'ব পাৰে 300-400 যি আপোনালোকে কিনে। এতিয়া ইডিটিংটো ভাল হ'ব লাগিব, নহ'লে মানুহে ইডিটিং যাতা ইডিটিং কৰিলে মানুহে চাব নোখোজে। এতিয়া আৰু বিশেষ কোনো নাই, ইডিটিংটো ভাল হ'লে হ'ল, মাইক ভাল হ'লে হ'ল, আপোনাৰ কথা কোৱা ষ্টাইলটো ভাল হ'লে হ'ল, যে আৰম্ভ কৰাৰ লগে লগে শেষক লগে যে মানুহখিনি ৰখি থাকে ভিডিঅ'টো। এইখিনিয়ে টিপছ আছিল। ছ' ধন্যবাদ, ব্লগিং চেনেল খুলে যদি আপোনালোকক শুভেচ্ছা জনাইছোঁ, ধন্যবাদ।